মনত পৰেনে মোৰ চনা সেই মেঘাচ্ছন্ন নিশাটিৰ কথা একেটা বাস্তৱতে কটোৱা সেই নিশাটিৰ কথা তোমাৰ তিতা চুলিৰ পৰা অহা চেম্পু আৰু কণ্ডিশ্যনাৰ গোন্ধই মোক বৰকৈ আলোড়িত কৰিছিল মন গৈছিল জানা তোমাক মা দেখা দিবলৈ বৰষুণৰ পানীবোৰ সৰ্পিল গতিত ৰাস্তাৰ ওপৰতে বাগৰি পৰিছিল মনত আছেনে সেই নিশাটিৰ কথা বতাহে যে উন্মুক্ত কৰি নীলাৰ্ধভাৱে তোমাৰ আঁচলখন উৰুৱাই লৈ গৈছিল লগতে আছাতি বিজুলী চমকি ডাঙৰ গাজনি মাৰিছে ভয়ত জোপোহাত আশ্ৰয় বিচৰা প্ৰণয়ীৰ দৰে তুমি যে মোৰ বুকুত আশ্ৰয় লৈছিলা আৰু দুখোজ পিছুৱাই গৈ নকওঁকৈ যে কৈছিলা চৰি বুলি মোৰ আজিও মনত আছে সেইদিনা তোমাৰ তপত নিশ্বাসে মোক বৰকৈ শিহৰিত কৰিছিল মন গৈছিল তোমাৰ মুখমণ্ডলত খেলি মেলি হৈ থকা চুলিখিনি নিজ হাতেৰে আঁতৰাই দিবলৈ হঠাৎ অহা বাছখনত তুমি যে দৌৰি উঠিছিলা আৰু অনুস্বৰ কণ্ঠৰেও যে কৈছিলা যাওঁ বুলি বাছখনৰ লগত তুমিও অদৃশ্য হৈ গৈছিলা সেই নিশাটিৰ বৰষুণ জাকক উপেক্ষা কৰি মনত পৰে মোৰ চলা সেই নিশাটিৰ কথা একেটা বাস্তৱতে কটোৱা সেই মেঘাচ্ছন্ন নিশাটিৰ কথা